এইটোৱে হৈছে আজিৰ ৰেচিপি পানী পুৰি। সো আজি বনাব লৈছোঁ পানী পুৰি বা ফুচকা, যোনটো আমাৰ সকলোৰে ফেভৰেট ডিছ। তাৰ কাৰণে মই লৈছোঁ ইয়াত 3 কাপ চুজি, তাৰ লগতে এড কৰিছোঁ মই ইয়াত আধা কাপ ময়দা, আৰু ইয়াৰ লগতে এড কৰিছোঁ মই অলপ নিমখ। গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম। এতিয়া ইয়াত লৈছোঁ মই কুহুমীয়া পানী, আৰু এই পানীখিনিৰে মই ভালকৈ ডো এটা বনাই ল'ম। এইটো চাওক, ডোটো ৰেডি হৈ গ'ল, আৰু ডোটো খুব এটা হাৰ্ড হ'ব নালাগে, কোমল হ'ব লাগে ডোটো। এতিয়া মই এখন তিতা কাপোৰেৰে ডোটো আধা ঘণ্টামান ঢাকি থৈ দিম। এতিয়া মই বনাম ফুচকাৰ পানীখিনি, আৰু তাৰ কাৰণে মই ইয়াত লৈছোঁ অলপ পুদিনাৰ পাত। ইয়াত এড কৰিম মই 1 ইঞ্চমান আদা আৰু জলকীয়া 4টা। তাৰ লগতে এড কৰিম মই 1/4 কাপ গুড়। তাৰ লগতে এড কৰিম মই ইয়াত আইচ কিউবছ। এতিয়া মই ইয়াত এড কৰিম 2 কাপ পানী। আৰু এইখিনি মই এতিয়া পেষ্ট বনাই ল'ম। এতিয়া এইখিনি মই পেষ্ট বনাই পেলাই চাকি ল'লোঁ। ইয়াত এড কৰিম মই এতিয়া 1 টিস্পুন জিৰা পাউডাৰ। তাৰ লগতে এড কৰিম মই ইয়াত ব্লেক সল্ট, আৰু তাৰ লগতে এড কৰিম মই ইয়াত চাট মছলা। লাষ্টত এড কৰিম মই ইয়াত আধা কাপমান ইমলি পেষ্ট, আৰু লগতে অলপ নিমখ এড কৰি দিম। এইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। এতিয়া বনাম আলুৰ ষ্টাফিংখিনি। তাৰ কাৰণে 3টা আলু লৈছোঁ। ইয়াত এড কৰিছোঁ সৰু পিঁয়াজ এটা, আৰু লগতে এড কৰিছোঁ মই ইয়াত 1/2 টিস্পুন জিৰা পাউডাৰ, 1/2 টিস্পুন ৰেড চিলি পাউডাৰ। তাৰ লগতে এড কৰিম ইয়াত ব্লেক সল্ট, লাষ্টত এড কৰি দিম মই ইয়াত বুট। এতিয়া আধা ঘণ্টামানেই হ'ল, মই ডোটো উলিয়াই ল'ম। ইয়াৰ পৰা সৰু পেৰা এটা বনাই ল'ম, আৰু যিকোনো ফ্লেট চাৰ্ফেচত পাতলকৈ বেলি লৈছোঁ। এতিয়া কাটাৰৰ সহায়ত সৰু সৰুকৈ কাটি ল'ম। এতিয়া মই প্লেট এখনত থৈ পুৰিখিনি তিতা কাপোৰ এখনেৰে ঢাকি থৈছোঁ, নহ'লে শুকাই যায় আৰু পুৰিখিনি ভালকৈ নুফুলে। এতিয়া গোটেইখিনি এনেদৰে বেলি ল'লোঁ। ইয়াত এতিয়া ৰিফাইণ্ড অইল গৰম কৰি লৈছোঁ, আৰু ইয়াত পুৰিখিনি এনেদৰে দি দিম। মই ফ্লেমটো মিডিয়াম ল'ত থৈছোঁ। আৰু এনেদৰে মোৰ গোটেই পুৰিখিনি ৰেডি হৈ গ'ল, লগতে আলুৰ ষ্টাফিংখিনি আৰু পানীখিনিও ৰেডি হৈ গ'ল। আৰু আপোনালোকৰ যদি মোৰ ৰেচিপিটো ভাল লাগিলে তেন্তে লাইক কৰি দিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।